তো আপুনি যদি বিচাৰে যে আপোনাৰ ৰেচন কাৰ্ডৰ নামটো সোমাইছে নে নাই তেন্তে আপুনি কেনেকৈ চেক কৰিব তো সেইটোৱে দেখুৱাম। তো পোনপ্ৰথমে আপুনি আপোনাৰ মোবাইলত গুগল ক্ৰমটো অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পিছত অকণমান ৱেইট কৰিব। ৱেইট কৰাৰ পিছত আপুনি চাৰ্চ বাৰত গৈ এনেকৈ টাইপ কৰি দিব NFSA বুলি। তো NFSA বুলি যেতিয়া লিখি টাইপ কৰি দিব তেতিয়াহ'লে আপুনি এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব। তো ইয়াত আপুনি যিটো ওপৰৰ অপশ্যনটো দেখা পাইছে NFSA, ইয়াত গৈ আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এখন ইণ্টাৰফেচ পাব। তাৰপিছত আপুনি ইয়াত 3 লাইন যিটো দেখা পাইছে ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ পিছত আকৌ ওপৰত অকণ ডাঙৰকৈ আহিব, ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি চাওক ইয়াত ৰেচন কাৰ্ড বুলি এটা অপশ্যন আছে। তো ইয়াত আপুনি ক্লিক কৰি দিব লাগিব। তো ক্লিক কৰি দিয়াৰ পিছত চাওক এই তলত যোনটো অপশ্যন আহিছে তাত আপুনি গৈ আকৌ ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ষ্টেটটো আপুনি চিলেক্ট কৰি ল'ব, অসম বুলি, আছাম বুলি। তো ইয়াত আপোনাৰ এনেকুৱা এখন ইণ্টাৰফেচ হৈছে, ইয়াত অ'কে ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ আহিব। ইয়াত আপুনি আপোনাৰ এই কেপচাটো ভৰাই দিব লাগিব, যোনটো ইয়াত লিখা থাকিব সেইটো কেপচা আপোনাৰ তাত ভৰাই দিব লাগিব। ভৰাই দি আপুনি ভেৰিফাইড ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব। তো ইয়াত আছাম ষ্টেটটো আছেই, তাৰপিছত আপোনাৰ ইয়াত ডিষ্ট্ৰিক্টটো আপুনি ইয়াত চিলেক্ট কৰি ল'ব লাগিব। তো আপুনি ডিষ্ট্ৰিক্টটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। তো ইয়াত যেতিয়া ক্লিক কৰিব গোটেইখিনি ডিষ্ট্ৰিক্টৰ নাম আহিব। মই ইয়াত মোৰ ৰেণ্ডমলি যিকোনো এটা মই চিলেক্ট কৰি ল'ব পাৰিম। তো মই ইয়াত নগাঁও চিলেক্ট কৰি দিওঁ। চিলেক্ট কৰি দিয়াৰ পিছত আপোনাৰ অকণমান ৱেইট কৰিব লাগিব, লোডিং হ'ব। তাৰপিছত আপুনি নেক্সট অপশ্যনটোত যাব। তাত গৈ আপুনি ইয়াত আপোনাৰ যোনটো হেৰি হয় NFSA অফিচাৰ সেইটো আপুনি চিলেক্ট কৰিব লাগিব। তাৰপিছত আপুনি আকৌ ইয়াত যোনটো চাব ডিভিজন যদি আপোনাৰ বেলেগ কিবা হয় তেন্তে আপুনি সেইটো চিলেক্ট কৰি ল'ব। তো চিলেক্ট কৰি লোৱাৰ পিছত আপোনাৰ আকৌ নেক্সট অপশ্যন যিবিলাক আছে সেইবিলাকো আপুনি চিলেক্ট কৰিব লাগিব। তো ইয়াত আপোনাৰ যোনজন হেৰি হয় ৰেচন দিয়ে তেখেতৰ নাম ইয়াৰ পৰা আপুনি চিলেক্ট কৰি ল'ব। তো আকৌ লোড ল'ব, অকণমান আপোনাৰ টাইম দিব লাগিব। তাৰপিছত আপুনি কি কৰিব, ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াত যিবিলাক হেৰি আছে টাইপছ আছে সেইবিলাক আপুনি চিলেক্ট কৰিব। চিলেক্ট অলে কৰি দিওঁ মই, আপুনিও চিলেক্ট অল কৰি দিব। নেক্সটত আপুনি কি কৰিব, নেক্সট যিটো অপশ্যন আছে সেইটো আপুনি চিলেক্ট কৰিব লাগিব। ইয়াত আপোনাৰ চাওক ইয়াত আছে ভেৰিফাইড, ডিলিটেড, ইয়াত টু ভেৰিফাই। তো আপুনি চিলেক্ট অলত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি কি কৰিব, নেক্সট অপশ্যনটোত আপুনি ক্লিক কৰিব। ইয়াত ৰেচন কাৰ্ড যিটো ওপৰ অপশ্যন আছে সেইটোতে আপুনি চিলেক্ট কৰি দিব। মেম্বাৰ ৱাইজ আপুনি যদি চাব বিচাৰে তেন্তে মেম্বাৰ ৱাইজ কৰি দিব। এইটো কৰি দিয়াৰ পিছত আপুনি কি কৰিব, ইয়াত আপোনাৰ অল চিলেক্ট কৰি দিব। তো অল দিয়া বেটাৰ হ'ব। তো তাৰ পৰা আপুনি বিচাৰি উলিয়াব পাৰিব। তো মই ইয়াত অল কৰি দিলোঁ। তো অল কৰি দিয়াৰ পিছত নেক্সটৰ আৰু লাষ্ট যিটো অপশ্যন আছে তো সেইটো আপুনি এটাই অপশ্যন পাইছে, সেইটো আপুনি FPSৰ মেম্বাৰ ৱাইজ ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ভিউ ৰিপৰ্টত আপুনি ক্লিক কৰি দিব লাগিব। ছাইডত চাব পাৰে সেইটো ভিউ ৰিপৰ্ট। তো ইয়াত আপুনি গৈ ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত অকণমান টাইম ল'ব, লোডিং হ'ব। আপোনাৰ অকণ ধৈৰ্য ধৰিব লাগিব। ধৈৰ্য ধৰিলে আপুনি আপোনাৰ লিষ্টখন পাই যাব। তো আপুনি দেখিব পাৰিছে লিষ্টখন আহি গৈছে। তো সেইখন ৰিটেইলাৰৰ আণ্ডাৰত কিমানখিনি কনজিউমাৰ আছে, কিমানখিনি কাষ্টমাৰ্ছ আছে গোটেইখিনি লিষ্ট আহি যাব। ইয়াত আপোনাৰ ৰেচন নাম্বাৰ সহ আপোনাৰ মেম্বাৰ ID সহ গোটেই ডিটেইলছ আহি যাব, যে আপোনাৰ ফেমিলিত যদি কাৰোবাৰ নাম এপ্লাই কৰিছিলে সোমাইছে নে নাই সেইটো আপুনি ইয়াত আপডেট দেখা পাব। তো যদি ভিডিঅ'টো ভাল লাগিল লাইক এটা কৰি দিব, চেনেলত নতুনকৈ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনো দবাই দিব। ধন্যবাদ। জয় অসম।